নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক আমাৰ ইউটিউব চেনেল জ্ঞান পোহৰলৈ স্বাগতম জনাইছোঁ চ' বন্ধু বান্ধৱীসকল পুনৰ আজি আপোনালোকৰ বাবে এই ভিডিঅ'টিত নতুনকৈ মুকলি হোৱা কিছুমান চৰকাৰী চাকৰিৰ আপডেট লৈ আনিছোঁ য'ত আপোনালোকৰ বাবে পুনৰ মুকলি হৈছে চৈধ্য হাজাৰ পাঁচশতকৈ অধিক পদ আৰু এই পদখিনি বৰ্তমান এই মাহতে আপোনালোকৰ অনলাইন আবেদন প্ৰক্ৰিয়া হ'ব অৰ্থাৎ হৈ আছে গতিকে চৈধ্য হাজাৰ পাঁচশ পদৰ কাৰণে আপোনালোকে কেনেদৰে আবেদন কৰিব লাগিব সকলোখিনি জনাম আৰু কোনসকলে এইখিনি পদৰ কাৰণে আবেদন কৰিব পাৰিব লগতে ক'ৰ পৰা আপোনালোকৰ এই পদখিনি মুকলি হৈছে লগতে ইলিজিবিলিটেট কিমান বিচাৰি দিছে অৰ্থাৎ শিক্ষা বয়স কিমান লাগিব সকলোখিনি জানিবৰ কাৰণে ভিতৰত শিক্ষলকে চাই থাকিব আৰু কোনে কোনে আবেদন কৰিব পাৰিব জানিবৰ কাৰণে ভিতৰত শিক্ষলকে চাব আৰু যদি আপোনালোকৰ কোনোবা বন্ধু বান্ধৱী ইয়াৰ কাৰণে ইলিজিবল হয় তেন্তে আপোনালোকে ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব গতিকে বন্ধু বান্ধৱীসকল আহকচোন আজি এই পদকেইটা ক'ৰ পৰা আহিছে জানিবৰ কাৰণে ভিডিঅ'টো আমি শেষলৈকে চাই থাকোঁ চ' বন্ধু বান্ধৱীসকল পুনৰ আপোনালোকৰ বাবে এপ্ৰক্সিমেটলি হিচাপে চৈধ্য হাজাৰ পাঁচশ বিয়াশীটাকৈ নতুনকৈ গ্ৰুপ বি আৰু গ্ৰুপ চি প'ষ্ট মুকলি হৈছে এছ এছ চি অৰ্থাৎ ষ্টাফ চিলেকশ্যন কমিশ্যনৰ ফালৰ পৰা যিটো আমাৰ চেণ্ট্ৰেল এইটো জব হয় ইয়াতে ট'টেল আপোনালোকৰ চৈধ্য হাজাৰ পাঁচশ বিয়াশীটা প'ষ্ট মুকলি হৈছে ছ' এই চৈধ্য হাজাৰ পাঁচশ বিয়াশীটাৰ ভিতৰত কেনেধৰণৰ প'ষ্টবিলাক আছে আৰু প'ষ্টবিলাকৰ কাৰণে আপোনালোকৰ শিক্ষাগত অৰ্হতা কিমান লাগিব জানিবৰ কাৰণে শেষলৈকে চাই থাকক চ' বন্ধু বান্ধৱীসকল ইয়াতে আপোনালোকৰ যথেষ্টখিনি প'ষ্ট মুকলি হৈছে তাৰে আপোনালোকৰ প্ৰথমটো প'ষ্ট আছে এচিষ্টেণ্ট ছেকশ্যন অফিচাৰ ইয়াৰ কাৰণে আপোনালোকৰ বয়স লাগিব বিছ বছৰ পৰা ত্ৰিছ বছৰ তাৰপিছত এচিষ্টেণ্ট ছেকশ্যন অফিচাৰৰ পুনৰ এটা প'ষ্ট আছে ইয়াতে এইটো আমাৰ ইণ্টেলিজেঞ্চ বু প'ষ্ট অৰ্থাৎ আই বি প'ষ্ট হয় আৰু আগতো আছিলে চেণ্ট্ৰেল চিক্ৰেটেড ছাৰ্ভিচৰ প'ষ্ট ইয়াৰ কাৰণে আপোনালোকৰ বয়স লাগিব ওঠৰ বছৰৰ পৰা ত্ৰিছ বছৰ তাৰপিছতে এচিষ্টেণ্ট ছেকশ্যন অফিচাৰ ৰেলৱেৰ ফালৰ পৰা মুকলি হৈছে ইয়াতে আপোনালোকৰ বিছ বছৰ পৰা ত্ৰিছ বছৰ বয়স লাগিব এনেদৰে আপোনালোকৰ এক্সটাৰ্ণেল এফ আই আৰছত প'ষ্ট মুকলি হৈছে বিছ বছৰ পৰা ত্ৰিছ বছৰ আপোনালোকৰ বয়স লাগিব এ এফ এইচ কিউত মুকলি হৈছে বিছ বছৰৰ পৰা ত্ৰিছ বছৰ বয়সৰ প'ষ্ট তেনেদৰে ইলেক্ট্ৰনিকছ আৰু ইনফৰ্মেশ্যন টেকন'লজিৰ কাৰণে মুকলি হৈছে প'ষ্ট ইয়াৰ কাৰণে ওঠৰ বছৰ বা ত্ৰিছ বছৰ লাগিব আৰু আদাৰ যিবিলাক মিনিষ্ট্ৰি ডিপাৰ্টমেণ্ট আছে তেওঁ সেইবিলাক প'ষ্টটোৰ কাৰণে এচিষ্টেণ্ট যিটো ছেকশ্যন অফিচাৰ ট'টেল আপোনালোকৰ প'ষ্ট মুকলি হৈছে সাতটাকৈ গতিকে এই প'ষ্টখিনিৰ কাৰণে আপোনালোকৰ বয়স লাগিব ওঠৰ বছৰৰ পৰা ত্ৰিছ বছৰ তাৰপিছতে ইনস্পেক্টৰ অফ ইনকাম টেক্সৰ প'ষ্ট মুকলি হৈছে যিটো আমাৰ মিনিষ্ট্ৰি অফ চি বি ডি টি প'ষ্ট হয় এই প'ষ্টটোৰ কাৰণে আপোনালোকৰ বয়স লাগিব ওঠৰ বছৰৰ পৰা ত্ৰিছ বছৰ তাৰপাছতে নেক্সট আপোনালোকৰ প'ষ্ট এটা মুকলি হৈছে ইনপেক্টৰ যিটো চেণ্ট্ৰেল এক্সিছৰ কাৰণে হয় ইয়াৰ কাৰণে বয়স লাগিব আপোনালোক ওঠৰ বছৰৰ পৰা ত্ৰিছ বছৰ ইনস্পেক্টৰ প্ৰিভেণ্টিভ অফিচৰৰ কাৰণে মুকলি হৈছে ইনসপেক্টৰ এক্সামিনৰ কাৰণে প'ষ্ট মুকলি হৈছে ওঠৰৰ পৰা ত্ৰিছ বছৰ বয়সৰসকলে এপ্লাই কৰিব পাৰিব এচিছষ্টেণ্ট এনফ'ৰ্চমেণ্ট অফিচাৰৰ কাৰণে প'ষ্ট মুকলি হৈছে বয়সটো একে ওঠৰৰ পৰা ত্ৰিছ ছাব ইনস্পেক্টৰৰ প'ষ্ট মুকলি হৈছে চি বি আইত মুকলি হৈছে আপোনালোকৰ ছাব ইনসপেক্টৰ প'ষ্ট গতিকে চি বি আইত যিসকলে জইন কৰিম ভাবিছে তেওঁলোকে এই প'ষ্টৰ কাৰণে আবেদন কৰিব পাৰিব ইনস্পেক্টৰৰ প'ষ্ট মুকলি হৈছে ইঞ্চপেক্টৰৰ প'ষ্ট আপোনালোকৰ যিটো চেণ্ট্ৰেল ব্যুৰ' অফ নেৰকেটিছৰ প'ষ্ট মুকলি হৈছে ছেকশ্যন হেডত প'ষ্ট মুকলি হৈছে এক্সিকেটিভ এচিষ্টেণ্ট প'ষ্ট মুকলি হৈছে ৰিচাৰ্চ এচিষ্টেণ্ট এনেদৰে ডিভিজনেল একাউণ্টেণ্ট চাব ইনস্পেক্টৰ নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিৰ অৰ্থাৎ এন আই এত মুকলি হৈছে যিসকলে এন আই এ এপ্লাই কৰিম হৈছে তেওঁলোকে এই চাব ইনস্পেক্টৰ প'ষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব বয়স ওঠৰ পৰা ত্ৰিছ জুনিয়ৰ ইণ্টেলিজেঞ্চ অফিচাৰত মুকলি হৈছে ওঠৰ পৰা ত্ৰিছ বছৰ বয়সৰ কাৰণে এম এছ ষ্টেটিক্স আৰু প্ৰগ্ৰেম ইমপ্লিমেণ্টেশ্যন মুকলি হৈছে ওঠৰৰ পৰা বত্ৰিছ বছৰ অডিটত আপোনালোকৰ মুকলি হৈছে ওঠৰ বছৰ পৰা সাতাইছ বছৰ কেন্দ্ৰৰ কাৰণে তাৰপিছত অডাৰ মিনিষ্ট্ৰি ডিপাৰ্টমেণ্টত মুকলি হৈছে ওঠৰৰ পৰা সাতাইছ অডিটৰ আপোনালোকৰ অফিচেছ আণ্ডাৰ চি চি জি ডি ইত মুকলি হৈছে ওঠৰৰ পৰা সাতাইছ বছৰ একাউণ্টেণ্ট এনেদৰে প'ষ্ট বহুত প'ষ্ট মুকলি হৈছে আপোনালোকে এবাৰ চাব পাৰিব আপোনালোকৰ আমি ইয়াৰ এভাইচখন দি দিম ইয়াতে আপোনালোকৰ ট'টেল এনেদৰে আমি যদি চাওঁ বহুতখিনি প'ষ্ট মুকলি হৈছে ট'টেল আপোনালোকৰ থাৰ্টি চেভেনটাৰ কথা উল্লেখ কৰিছে প'ষ্টটোৰ কথা আৰু কোনটো প'ষ্টত কিমানটা প'ষ্ট উল্লেখ আছে সেইখিনি আপোনালোকে চাব পাৰিব চ' ট'টেল আপোনালোকে চাব যদি চাওঁ ট'টেল এপ্ৰক্সিমেটলি চৈধ্য হাজাৰ পাঁচশ বিয়াশীটা অল ট'টেল এই সাতাইছটা প'ষ্টত মুকলি হৈছে অৰ্থাৎ গোটেইখিনি পদৰ কাৰণে যথেষ্ট আপোনালোকৰ প'ষ্ট থাকিব কমেও আপোনালোকৰ খ দুশ কাৰণে থাকিব আপোনালোকৰ প্ৰত্যেকটো প'ষ্টৰ কাৰণে প'ষ্ট থাকিব গতিকে যোনটো কাৰণে আপোনালোকে এলিজিবল হয় তেওঁৰ সেইটো প'ষ্টৰ এডুকেশ্যন কণ্টিশ্যন চাই ল'ব ইয়াতে ইয়াতে উল্লেখ কৰিব এতিয়া ইয়াতে কি কি আছে চাব আপোনালোকে খালী প'ষ্টখিনি নাম নৰাখিলক এবাৰ কি কি প'ষ্ট আপোনালোকে মুকলি হৈছে আৰু ইয়াতে আন এটা আমাৰ গ্ৰুপ বি আৰু গ্ৰুপ চি প'ষ্টবিলাক আপোনালোকৰ উল্লেখ কৰা হৈছে প'ষ্টখিনিৰ কাৰণে যদি আপোনালোকে বয়সৰ সময়মা চাই আপোনালোকৰ যথেষ্টখিনি বয়স পালে আপোনালোকে ওঠৰ বছৰ পৰা যিটো বত্ৰিছ বছৰ এনেদৰে প'ষ্ট আপোনালোকৰ কিছুমান আছে ওঠৰ বছৰ পৰা ত্ৰিছ বছৰ বয়স কিছুমান আছে আৰু যিসকলে ইৰিলেকশ্যন বিচাৰি বিচাৰিছে তেওঁলোকে এছ চি এছ চিসকলে পাঁচ বছৰ পাব অ' বি চিসকলক তিনি বছৰ দিছে পি ডাব্লিউ ডি আনৰিজাৰ্ভত দিছে দহ বছৰ পি ডাব্লিউ অ' বি চি দিছে তেৰ বছৰ পি ডাব্লিউ এছ চি এছ চি দিছে পোন্ধৰ বছৰ এইজ ৰিলেকেশ্যন তাৰপিছতে এই প'ষ্টখিনি যাতে কাৰণে যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে তেন্তে আপোনালোকে চাব লাগিব ইয়াতে দেখা পাব যিসকল জুনিয়ৰ ইষ্টেটিকেল অফিচাৰ প'ষ্ট আছে তাত আপোনালোকে বেচেলৰ ডিগ্ৰী কৰা হ'ব লাগিব আৰু আপোনালোকৰ টুৱেলভ ষ্টেণ্ডাৰ্ডত মেথেমেটিক্স থাকিব লাগিব লগতে আপোনালোকৰ ছিক্সটি পাৰ্চেণ্ট মাৰ্কছ থাকিব লাগিব তেতিয়া এপ্লাই কৰিব পাৰিব আৰু যদিহে আপোনালোকে বেচেলৰ ডিগ্ৰী কৰিছে উইথ ইষ্টেটিক্স এনি ছাবজেক্ট তেতিয়া আপোনালোকে ডিগ্ৰী লেভেলৰ কাৰণে এই প'ষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব আৰু যিবিলাক ষ্টেটিকেল ইনভেষ্টিগেটৰ গ্ৰেড টু প'ষ্ট মুকলি আছে তাৰ কাৰণে আপোনালোকে বেচেলৰ ডিগ্ৰী কৰা হ'ব লাগিব আৰু বাকী যিকেইটা প'ষ্ট আপোনালোকে প'ষ্টবিলাক নাম নিশ্চয় গম পালে এই দুটা পষ্টৰ কাৰণে আপোনালোকে গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব আৰু বাকী যিবিলাক প'ষ্ট আছে অল ট'টেল সেই প'ষ্টবিলাকৰ কাৰণে আপোনালোকে ডিগ্ৰী কৰা পাছ কৰা হ'ব লাগিব কাৰণ এই প'ষ্টখিনি আমাৰ এছ এছ চি যিটো আমাৰ চি জি এল প'ষ্ট ওলায় সেই চি জি এল প'ষ্টৰ আণ্ডাৰত আপোনালোকৰ চৈধ্য হাজাৰ পাঁচশ বিয়াশীটা নতুন প'ষ্ট মুকলি হৈছে আৰু যদি কোনোবাই গ্ৰেজুৱেশ্যনৰ ফাইনেল ইয়েৰত আছে তেতিয়া আপোনালোকে এপ্লাই কৰিব পাৰিব বুলি ইয়াতে তেওঁলোকে উল্লেখ কৰিছে এপ্লিকেশ্যন ফিজটো আছে আপোনালোকৰ অ' বি চি জেনেৰেল কাৰণে এশ টকা ওমেন এছ টি অ এক্স আবেচনৰ কাৰণে ফিজ ৰখা নাই একজাম চেণ্টাৰবিলাক আমাৰ অসমৰ যিহেতু এইবিলাক ডিষ্ট্ৰিক দিয়ে ডিব্ৰুগড় গুৱাহাটী এনেদৰে কিছুমান চেণ্টাৰ দিয়ে ইটানগৰ যোৰহাট শিলচৰ ডিমাপুৰ কহিমা শ্বিলং ইম্ফল এনেদৰে যোনবিলাক আপোনালোকে দিব বিচাৰে তিনিটা আপোনালোকে প্ৰিফাৰেঞ্চ দিব পাৰিব একজামৰ কাৰণে চ' এপ্লাই কৰিবৰ কাৰণে আপোনালোকক আমি লিংক দিম আপোনালোকে লিংকটোত ক্লিক কৰিলে এপ্লাই কৰিব পাৰিব আৰু এপ্লাই ষ্টাৰ্ট হৈছে আপোনালোকৰ ন জুনৰ পৰা আৰু চাৰি জুললৈকে আপোনালোকৰ আবেদন চলিব সম্পূৰ্ণ হাতত আপোনালোকৰ এমাহে সময় দিছে গতিকে এমাহেতে আপোনালোকে আবেদন কৰিব লাগিব আৰু যদি এক্সামৰ কাৰণে প্ৰিপেৰেচন চলাই তেন্তে আপোনালোকৰ এইটো দুটা এক্সাম হ'ব এটা টি আৰ এটা টে আৰ টু একজাম হ'ব টি এৰ ওৱানে যিটো এক্সাম সেইটো তেৰ আগষ্টৰ পৰা ত্ৰিছ আগষ্টৰ ভিতৰত হ'ব বুলি তেওঁলোকে উল্লেখ কৰিছে আৰু ছেকেণ্ডটো আপোনালোকে ডিচেম্বৰত হ'ব বুলি তেওঁলোকে উল্লেখ কৰিছে গতিকে একজামৰ কাৰণে লগে লগে আপোনালোকে প্ৰিপেৰেশ্যন চলাই যাব আৰু আবেদনটো আপোনালোকৰ ন জুনৰ পৰা চাৰি জুলাইৰ ভিতৰত হ'ব গতিকে যদি আপোনালোকে প্ৰথমবাৰৰ বাবে এপ্লাই কৰিছে তেন্তে আপোনালোকক আমি এপ্লাই লিংক কৰা লিংক দি দিম আপোনালোকে ৰেজিষ্টাৰ কৰি পিনে লগ ইন কৰি এপ্লাই কৰিব লাগিব আৰু যদি এড্ৰেছখন যদি ভালদৰে চাব বিচাৰে কোনোবাই তেন্তে আপোনালোকক আমি লিংক দিম আপোনালোকে লিংকটো ক্লিক কৰিলে মানে সম্পূৰ্ণ পি ডি এফটো পাই যাব আৰু যিসকলে ইয়াৰ কাৰণে ইণ্টাৰেষ্ট আৰু ইলিজিবল হয় তেওঁলোকে আবেদন কৰিব পাৰিব কাৰণ যিহেতু এই প'ষ্টখিনিৰ কাৰণে অনলি যিসকল গ্ৰেজুৱেশ্যন পাছ আছে গ্ৰেজুৱেশ্যন পাছ কৰা কেণ্ডিডেটসকলে আবেদন কৰিব পাৰিব আৰু বৰ্তমান অসম চৰকাৰ তথা ভাৰত চৰকাৰৰ ফালৰ পৰা টেন আৰু টুৱেলভ পাছৰ কিছু প'ষ্ট মুকলি হ'ল বৰ্তমান সময়ত সেইখিনি পোষ্টৰ কাৰণে আবেদন চলি আছে তাৰ ওপৰত আমি ভিডিঅ' দিছিলোঁ দুই দিনৰ আগতে গতিকে আপোনালোকে সেই ভিডিঅ'বিলাক চাই ল'ব পাৰিব আপোনালোকৰ টেন পাছ কৰাৰ কাৰণে কিছুমান পোষ্ট আছে গ্ৰেট থ্ৰী প'ষ্ট আৰু গ্ৰেট ফ'ৰ প'ষ্ট গতিকে যিসকলে ইণ্টাৰেষ্ট হয় তেওঁলোকে ভিডিঅ'বিলাক চাই ল'ব পাৰিব আৰু প'ষ্টটোৰ কাৰণে আমি এপ্লাই লিংক যিটো আপুনি এপ্লাই লিংকত ক্লিক কৰি এপ্লাই কৰি ল'ব লগতে পাৰিব গতিকে বন্ধু বান্ধৱীসকল আজি আমি এই ভিডিঅ'টিত এছ এছ চিৰ ফালৰ পৰা যিসকল চিজিয়েল প'ষ্ট মুকলি হৈছিলে সেই চিজিয়েল পোষ্টৰ তথ্যখিনি আপোনালোকক দিবলৈ ট্ৰাই কৰিলোঁ যিখিনি আমাৰ চেণ্ট্ৰেল প'ষ্ট হয় গতিকে আবেদন কৰিব বিচৰাসকলে আবেদনটো কৰি ল'ব পাৰিব আৰু যদি এনেধৰণৰ খবৰবিলাক পাই থ'ব বিচাৰে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব